গুরুত্বপূর্ণ বিষয়বস্তু যে কি কামে হয়, আপনার ঘর কি কামে আপনার সদ্য পুরুষ উদ্ধার করব পারে, এটা অত্যন্ত দরকারি বিষয়বস্তু। আমার মূল বিষয়বস্তু আগবার আগে আপনার জানাও যে যখন দর্শকে আমার ভিডিওটি পুনঃপ্রথমভাবে চাইছে বা আমার চ্যানেলটি এটাও সাবস্ক্রাইব করা হওয়া নাই, বস্তু আছে আমি ইউটিউব চ্যানেলটা আপনাকে সাবস্ক্রাইব করব, কাহত থাকা নোটিফিকেশন বেলটো টিপ অল করব, আর যখন দর্শকে আমার ভিডিওটি ফেসবুকে চাই আছে বস্তু আছে আমার ফেসবুক পেজখন আপনাদের ফলো করবলে নিশ্চয় নাপাহরিব, ভিডিওবিলাক ভাল পালে একটা লাইক করব আর আত্মীয় স্বজন প্রিয়জনের মাজত আমার এই ভিডিওবিলাক উপহার হিসাবে শেয়ার করব। আজি এটা খুব গুরুত্বপূর্ণ বিষয় আপনাদের সম্মুখত লৈ আহিছো যে কি কামে, কি কামে আপনার শুদ্ধ পুরুষ লৈকে উদ্ধার করব পারে, আহিবলগা চৌদ্ধটা প্রজন্ম উদ্ধার করব পারে, এটা ভাবিব নোৱাৰা বিষয়বস্তু। মই ভাবো প্রতিজন মানুষে জানিবলগা আটাইতকৈ দরকারী বিষয়বস্তু। আমার মূল বিষয়বস্তু আগবার আগে আপনার সকলকে জানাইলো কিতাবর কথা, ইতিমধ্যে সকলে গমেই পাইছে আমার দ্বারা রচিত বাস্তুশাস্ত্রের উপর দুখনি গ্রন্থ, প্রথম খনি গ্রন্থ বাস্তুশাস্ত্র প্রয়োগে সলনি করক আপনার ঘরখন, আর দ্বিতীয় খনি গ্রন্থ বাস্তুশাস্ত্র প্রয়োগে অভাগ্যশালী করক আপনার ঘরখন। হয় বর্তমানে এই দুখন গ্রন্থ অনলাইন যোগে এভেলেবল আছে, অফলাইন যোগে বা অসমের কোনো কিতাবর বিপণীত আপনাদের এই গ্রন্থ ক্রয় করব নোৱাৰিব। আমার স্ক্রিনত যে নাম্বার দিয়া আছে সেই নাম্বার ফোন করব না, হোয়াটসঅ্যাপ যোগে আপনার নাম আর সম্পূর্ণ ঠিকানা আমাদের প্রেরণ করে যুন যতে আছে নিজ নিজ ঘর থাকিয়ে আপনি কিতাবর একটা কপি সংগ্রহ করব পাৰিব। ইতিমধ্যে শত সহস্র লোকে এই কিতাব ক্রয় করে নিজের ঘরখন বাস্তুসম্মত করেছে, স্বাস্থ্যসম্মত করেছে। এটা হোক মূল বিষয়বস্তু, আজি বিষয়বস্তু কি চক, আজি আপনার মই আটাইতকৈ দরকারি ভিডিও, মানে ভাবো আজিলেক আপনার যান ভিডিও বনাইছো তার ভিতর একটা অতি দরকারি বিষয়বস্তু আপনার জানাম প্রতিজন দর্শক যে কি কামে। আমার জীবনত বহুত কাম করা হয়, সকল কাম আমি কামবিলাক যেটা করো কিয় যাতে আমার উপকার হয়, কিন্তু আজি আপনার মানে এনেকা একটা কামর কথা জানাম যে কামে আপনার আহিবলগা চৌদ্ধ পুরুষলৈকে আপনার উদ্ধার করব। খুব কম কাম এনেকুৱা আছে যি কামে আপনার চৌদ্ধ পুরুষ উদ্ধার করব পারে। ইয়েস, এই কথা প্রত্যেকে জানো, ফরএভার চিরদিনের কারণে উদ্ধার করব পারে কি কামে। চক, মই মূল বিষয়বস্তু আগবার আগে আপনার কেটামান মই এক্সাম্পল দিলো, হয়তো আপনার বুঝবলে ভাল হবে। মই চারিটা জায়গা চারিখন ঘরের কথা কম, আটাইকটা বেলেগ বেলেগ, মোট ব্যক্তিগত অভিজ্ঞতা বা বাস্তব অভিজ্ঞতারপা আপনার এইকটা চারিটা উদাহরণ আপনার আগত বুটলি আনিছো। প্রথমটো বরপেটার একটা অঞ্চল, এঘর মান আটজন ককাই ভাই আছিল, আঠগৰাকী বিধবা। ইয়েস, প্রত্যেকে মন দি শুনো, আঠজন ককাই ভাই আছিল, আঠগৰাকী বিধবা, তার মানে আঠজন ককাই ভাই ইতিমধ্যে মৃত্যু হয়েছে। সেইখন ঘরত যি লড়া জন্ম হয় দশ বারো বছরকে উপর কোনো লড়াই আয়ুস নাপায়, জন্ম হয়েছে কেবছরমানের মূরত সাত বছর আট বছর বয়সত ঢুকাই গেছে। এইটা হল প্রথমটা এক্সাম্পল। দ্বিতীয়টো এক্সাম্পল মরিগাঁও, এগারী মাতৃ একটা সন্তান হেরালে, পঞ্চাশ বছর অতিক্রম হল, বহু চেষ্টা করে আছিল আর একটা সন্তানের ইচ্ছা মনত পুহি রাখিছিল, ভগবানের কৃপাত পঞ্চাশ বছর পাছতো সাধারণভাবে স্বাভাবিক প্রক্রিয়ায় কোনো IVF নয় দুটা যজা সন্তান জন্ম। তিন নম্বর বিশ্বনাথ চাৰিআলি, বিশ্বনাথ চাৰিআলি এজন ব্যবসায়ী, কোটি টাকা ঋণত ডুব গৈ আছিল, বছর যি বছর সেই ঋণ পরিশোধ করব পৰা নাছিল, এটা সময়ের পাছত জাস্ট ছমাহৰ ভিতর সকল ঋণ পরিশোধ করব পাৰিলে। চারি নম্বর দুলিয়াজান, ডিব্রুগড় দুলিয়াজান, প্রায় 11-12 পড়ে থাকা একটা লড়া ব্লাড ক্যান্সার ধরা পড়লে, বহু চিকিৎসা করেও, কারণ আপনাদের জানে যে ক্যান্সার হলে ভাল হওয়াটা খুব কম কেস এনেকা ওলায় যে ক্যান্সার ঠিক হয়। 11-12 পড়ি আসলে ক্যান্সার আসলে সকলে আশা এড়িয়ে দিছিল যে ভাল হব, কিন্তু এবছরের ভিতর ইমান বছরে ভুগি অহা ব্লাড ক্যান্সার ঠিক হয়ে যায়। এটা কথা হল যে মানে আপনার চারিটা উপমা দিল, চারিটা উদাহরণ দিল বিভিন্ন জায়গায়, মই কিয় দিছো এইকটা উদাহরণ আপনার কিয় কইছো, এই যে মই চারিঘর মানুষের কথা কল, সন্তানহীনে হোক, ক্যান্সার ভুগি থাকাই হোক, ঋণত ডুবি থাকাই হোক, বা প্রথমটা যেটা আপনার কলো যে তাত কোনো পুত্র সন্তান, তার মানে সেই ঘর পুত্র সন্তান থাকবেই নাকি, এটা কিন্তু সেই ঘর দুটা সন্তান জন্ম হয়ে আগবাড়িছে, দশ বছর ক্রসও করেছে। মই এইকটা কথা এই কারণে আপনার কলো, এই চারিঘর মানুষ চক, তেনকা বহুত মানুষ আছে, মানে তার ভিতর মাত্র চারিটা উদাহরণ আপনার দাঙি আপনার সম্মুখত আগবাইছো, এই কারণে যে এই চারিঘর মানুষ ভুগি আসলে বছর আর নিজের ঘরখন বাস্তুসম্মত করার পাছত এই সমস্যারপা পরিত্রাণ পালে, উদ্ধার পালে। ইয়েস, মানে কব বিচার কথা এইটাই,
হয় এনেকুৱা অগণন মানুহ আছে, সেই তালিকাখন বহুত দীঘলীয়া হ'ব। সেইকাৰণে মই অসমৰ চাৰিটা জেগাৰ চাৰিঘৰ মানুহৰ কথা মই আপোনালোকক উল্লেখ কৰিলোঁ। মই এই কথাটো কিয় কৈছোঁ, এই প্ৰসংগটো আজিৰ ভিডিঅ'টো কিয় মই টানি আনিছোঁ, ইয়াৰ মূল কথা হ'ল যে কি কাম, এনেকুৱা কি কাম আছে যি শুদ্ধ গোষ্ঠী উদ্ধাৰ কৰিব পাৰে। এটা কথা আপোনালোকে চাওক, এটা কথা আপোনালোকে জনাওক, আমি সৰ্বসাধাৰণ মানুহে জীৱন কালত এখন ঘৰ বনোৱাই এখনতকৈ বেছি ঘৰ বনোৱা সম্ভৱ নহয়। আৰু যিখন ঘৰ বনোৱা হয় বহু কষ্ট পৰিশ্ৰমৰ, জীৱনজোৰা পৰিশ্ৰমৰ সঞ্চয়ৰ ফচল হয় এখন ঘৰ। আমাৰ বহুত আশা আবেগ ঘাম তেজ অন্তৰ আত্মা জড়িত হৈ থাকে আমি নিৰ্মাণ কৰা ঘৰখনৰ। কিন্তু সেই ঘৰখন যদি কেনেবাকৈ শুদ্ধ নহয়, সেইখন ঘৰে বনোৱা হোৱাৰ পাছত যেতিয়া বসবাস কৰিব লয় তাত থকা কোনো মানুহ সুখত থাকিব নোৱাৰে। দুই তিনিখন সৰ্বসাধাৰণ মানুহেতো জীৱনত দুই তিনিখন ঘৰ বনাব নোৱাৰে, এখন ঘৰ বনোৱাটোৱেতো মানুহৰ সৰ্বোচ্চতম উচ্চাকাংক্ষা অধিকাংশ মানুহ। এটা কথা জানিব, টাইলছত দামী পৰ্দাত ধুনীয়া ৰঙত ইণ্টেৰিয়ৰ ডিজাইনত ইণ্টেৰিয়ৰ ডিজাইনিঙত আপোনাৰ ঘৰক সুখ শান্তি নাথাকে। ঘৰক সুখ শান্তি থাকে আপোনাৰ ঘৰখন কিমান শুদ্ধ, কি কাম আছে যি কামে আপোনাৰ শুদ্ধ গোষ্ঠী উদ্ধাৰ কৰিব পাৰে। ইয়েছ, মই আজি মূল বিষয়টোৱে এটা কথা জানক, যেতিয়া আপুনি আপোনাৰ ঘৰত বাস্তুশাস্ত্ৰ মতে ঘৰখন নিৰ্মাণ কৰিব বা বাস্তুসন্মত হিচাপত ঘৰখন শুদ্ধ কৰিব, এই কামে আপোনাৰ শুদ্ধ গোষ্ঠী শুদ্ধ পুৰুষলৈকে উদ্ধাৰ কৰিব পাৰে। ইয়েছ, সবচে ইম্পৰ্টেণ্ট। এতিয়া বহুতে ভাবিব যে বহু মানুহ আছে যাৰ উন্নতি হৈছে, কাহানিও বাস্তু ফ'ল' কৰা নাই, বাস্তু বিষয়ে হয়তো জ্ঞাতই নহয়। চাওক, এটা কথা মই আপোনালোক কৈ থওঁ, বাস্তু ফ'ল' নকৰাকৈ খুব বেছি এটা প্ৰজন্ম খাব, দ্বিতীয় প্ৰজন্মই কিন্তু খাব নোৱাৰে। যি মানুহৰ ঘৰত আপুনি দেখিছে বাস্তুসন্মত নহয় তেন্তে এটা কথা গম পাব, এটা প্ৰজন্মৰ পাছত নেক্সট প্ৰজন্মই কিন্তু নিম্নগামী হয়। মাক দেউতাকৰ ধন যিমান দিনলৈকে পাৰে তাত চলিব, বা আপুনি দেখিব আপগ্ৰেডেশ্যন, মাক দেউতাক যথেষ্ট নাম থকা ভাল থকা এনেকুৱা আমাৰ সমাজত ওচৰে পাঁজৰে এখন নহয় এখন ঘৰ ওলাবই, যি দেখিব যে মাক দেউতাক ককা আইতা খুব ভাল আছিলে পাছত কিন্তু জেনেৰেশ্যন নিম্নগামী হ'ল, এনেকুৱাও উদাহৰণ আছে, মাটি বাৰী পৰ্যন্ত বিকি দিয়া। ইয়াৰ কাৰণটো কি, যে বাস্তুশাস্ত্ৰ নমনা। ইয়েছ, আৰু এটা কথা গম পাব, যেতিয়াই আপুনি বাস্তুশাস্ত্ৰ মানিব, যিদিনাখনে আপুনি ঘৰখন বাস্তুভাৱে শুদ্ধ কৰিবলৈ আৰম্ভ কৰিব ন, আপুনি এটা কথা ভাবক, আপুনি আহিব লগা 14 পুৰুষলৈকে আপুনি সেইখন ঘৰ উদ্ধাৰ কৰা। মই কেনেকৈ উদ্ধাৰ কৰি কৈছোঁ, প্ৰথম মই চাৰিটা স্পেচিফিক ৰিজন আপোনাক ক'ম, তাৰ মাধ্যমেদি আপোনালোকে এই কথা আৰু স্পষ্টকৈ বুজিব পাৰিব। চাওক, আমাৰ প্ৰত্যেকৰে জনম কুণ্ডলীত কিবা নহয় কিবা বেয়া থাকে, ভালটো সম্পূৰ্ণ ভাল কাৰো নাথাকে। বাস্তুশাস্ত্ৰ যেতিয়া ঘৰ এখনত প্ৰয়োগ কৰা হয় তাত যিমান কেইজন সদস্য বসবাস কৰে, মাক দেউতাক ল'ৰা ছোৱালী 4-5 জন, 6 জন, 7 জন, 8 জন, যিমান কেইজন সদস্য বসবাস কৰে আটাইকেইজনেই ইয়াৰ সুফল পায়। ইয়েছ, সবচে ইম্পৰ্টেণ্ট। চ' যেতিয়া ঘৰখন বাস্তুমতে শুদ্ধ কৰা হয় ন, গোটেই পৰিয়ালটোৱেই কম বেছি পৰিমাণে উপকৃত হয়। যিজনে বিশ্বাস কৰে, যিজনে ভাৱ ভক্তি থাকে তেওঁ ফল আগত পাব, যিজনে ভাৱ ভক্তি নাই তেওঁ হয়তো দেৰিকৈ পাব, কিন্তু পোৱাটোতো আটাইকেইজনেই পাব, সবচে ইম্পৰ্টেণ্ট কথা। দ্বিতীয় এটা কথা জানিব, যে আমাৰ জনম কুণ্ডলী গ্ৰহ নক্ষত্ৰবিলাকৰ অৱস্থানটো সলনি হৈ থাকে, অৰ্থাৎ এক নিৰ্দিষ্ট সময়ৰ কাৰণে দশা, মহাদশা, অন্তদশা এই ধৰণে আমাৰ জীৱন প্ৰক্ৰিয়াটো চলি থাকে। কিন্তু আপোনাৰ ঘৰত এই গ্ৰহৰ 9টা গ্ৰহৰ যি অৱস্থান থাকে ন, ই কেতিয়াও সলনি নহয়। সবচে সেইকাৰণেই বাস্তুটো পৃথিৱীৰ সব জেগাত প্ৰযোজ্য, সেইকাৰণে আমেৰিকা হোৱাইট হাউচ বাস্তুশাস্ত্ৰ মতে শুদ্ধ কৰা হৈছে, বুৰ্জ খালিফাও বাস্তুশাস্ত্ৰ মতে নিৰ্মাণ কৰা হৈছে। ঘৰত আপোনাৰ গ্ৰহ নক্ষত্ৰ অন্তদশা মহাদশা কেতিয়াও নাথাকে, ঘৰত আপোনাৰ গ্ৰহৰ নক্ষত্ৰৰ স্থান সম্পূৰ্ণ স্থায়ী, আৰু সেই স্থানটো শুদ্ধ কৰাৰ লগে লগে যি বেয়া গ্ৰহ আছিলে তাৰ বেয়া প্ৰভাৱ আপোনাৰ জীৱনত নোহোৱা হৈছে, সবচে ডাঙৰ কথা। 3 নং, বাস্তুশাস্ত্ৰ হৈছে একচুৱেলি নিজক উদ্ধাৰ কৰাৰ নীতি। আপুনি বাস্তুশাস্ত্ৰ কৰি প্ৰকৃততে নিজক উদ্ধাৰ কৰিছে, যেনেকৈ আপোনাৰ ভৰিত এটা গজাল সোমাই থাকিলে আপুনি কিমান দূৰ দৌৰিব, আপুনিতো খোজকাঢ়িবলৈ অসুবিধা হ'ব, যিদিনাখন আপুনি ভৰিৰ পৰা এই গজালটো আঁতৰাই দিব সেইদিনাখন আপুনি খোজো কাঢ়িব পাৰিব, দৌৰিব পাৰিব। একচুৱেলি বাস্তুশাস্ত্ৰ হৈছে যে আপোনাৰ চাওক, এইটো হৈছে প্ৰকৃতিৰ শক্তি, পঞ্চভূতৰ শক্তি। আমাৰ প্ৰাচীন ঋষিমুনিসকলে নিজৰ তপস্যাৰ বলেৰে প্ৰকৃতিৰ শক্তিক আহৰণ কৰি ঘৰখনৰ মাজত কেনেকৈ প্ৰযোজ্য হয় তাক যেতিয়া লিপিবদ্ধ কৰি শাস্ত্ৰ ৰূপ লৈছিলে, সেয়াইতো বাস্তুশাস্ত্ৰ। বাস্তুশাস্ত্ৰ মনা মানে কি, প্ৰকৃতিক মনা। প্ৰকৃতিৰ শক্তি আপুনি কল্পনা কৰিব নোৱাৰে, এটম বম নিউক্লিয়াৰ বমতকৈ বেছি শক্তিশালী হয় প্ৰকৃতিৰ শক্তি, আৰু ইয়াতো শাস্ত্ৰৰ বাণী। শাস্ত্ৰৰ বাণী মনা মানে, বাস্তুশাস্ত্ৰ মনা মানে প্ৰকৃততে আপুনি আপোনাক নিজক উদ্ধাৰ কৰা, নিজৰ ল'ৰা ছোৱালীকেইটাক উদ্ধাৰ কৰা,
নাতি নতুনলৈকে উদ্ধাৰ কৰা হয়, আহিব লগা প্ৰতিটো প্ৰজন্মক উদ্ধাৰ কৰা হয়। আৰু এটা কথা চাওক, আপুনি বাস্তু বিশ্বাস কৰে নকৰে, ঘৰখনত যি যি ভুল হৈ আছে তাৰ বেয়া প্ৰভাৱ আপুনি পাবই, যি শুদ্ধ হৈ আছে তাৰ সুফল আপুনি পাবই। বিশ্বাস কৰা নকৰে কোন ধৰ্ম হয় কোনো মেটাৰ নাই। সেইকাৰণে যেতিয়া শুদ্ধ কৰে তাৰ সুফলটো আপুনি পালে, আপোনাৰ ল'ৰা ছোৱালীয়ে পালে, আপোনাৰ নাতি নতুনাই পালে, এইদৰে প্ৰবাহিত হৈ থাকে। শুদ্ধ কৰিবলৈ অসুবিধা, কিন্তু তাৰ যিটো সুফল ন চিৰস্থায়ী। সবচে বেছি ইম্পৰ্টেণ্ট কথা এইটো। চাৰি নম্বৰ, কেনেকৈ বাস্তুশাস্ত্ৰই আপোনাক চৈধ্য পুৰুষলৈকে উদ্ধাৰ কৰিব পাৰে, এটা কথা গম পাব যে আপুনি জীৱনত যি বিচাৰে ন, জীৱনত আমি প্ৰত্যেকে একচুৱেলি সুখী হ'বলৈ বিচাৰোঁ। সফলতা হওক, টকা পইচা অৰ্জন কৰা হওক, এই বাটৰ এটা এটা খাপ হয়, এটা এটা খোজ হয়, কিন্তু উদ্দেশ্যটো হ'ল সুখী হোৱা। সেই কথা আপুনি যদি জানিব পাৰে নাজানিবও পাৰে, কিন্তু আল্টিমেটলি আপুনিয়ে মই প্ৰত্যেকে জীৱনত সুখী হ'ব বিচাৰোঁ, সপোন পূৰাব বিচাৰোঁ। এটা কথা আপোনালোকে মনত ৰাখক, আপুনি বাস্তুসন্মত ঘৰ এখনত, বাস্তুশাস্ত্ৰ প্ৰয়োগ কৰা ঘৰ এখনতে একমাত্ৰ সুখে থকাটো সম্ভৱ হয়, নহ'লে আপোনাৰ কিন্তু অসুবিধা আহিবই আহিব। আৰ্থিক হওক, মানসিক হওক, শাৰীৰিক হওক, সামাজিক হওক, চ' এটা কথা গম পাব, বাস্তুশাস্ত্ৰই আমাক এটা সুখী জীৱন যাপনৰ পথটো, যদি আপুনি চাওক বাস্তুশাস্ত্ৰ ফ'ল' নকৰাকৈ প্ৰকৃততে গোটেই জীৱনটোৱে বেথা, অৰ্থহীন হৈ পৰে। যেতিয়া আপুনি বাস্তুশাস্ত্ৰ প্ৰয়োগ কৰিব ন, তেতিয়া আপুনি অনুভৱ কৰিব যে ইমান দিনেই মই কি ভুগি আছিলোঁ, এয়া যদি মই আজি 10-20 বছৰ আগতেই যদি মই প্ৰয়োগ কৰি ঘৰখন শুদ্ধ কৰিলোঁ হয়, এইখিনি ফলাফলটো মই 10-20 বছৰ আগেই পালোঁ। চ' আপুনি যদি সুখত জীৱন যাপন কৰিবলৈ হয়, সুস্বাস্থ্যৰ অধিকাৰী হ'বলৈ হয়, যদি ভাবে আপোনাৰ ল'ৰা ছোৱালী ভাল হওক, যদি আপুনি ভাবে আপুনি সদায় স্বাস্থ্যৱান হৈ থাকক, তেনেহ'লে বাস্তুশাস্ত্ৰ প্ৰয়োগ কৰিব লাগিব, তেতিয়াহে আপুনি আহিব লগা 14 পুৰুষলৈকে উদ্ধাৰ হওক। প্ৰত্যেকে এইটো কথা অনুভৱ কৰক। এইকাৰণে কৈছোঁ, আমাৰ সমাজত বাস্তু দুখত ভুগি থকা মানুহৰ সংখ্যা বহুত, বছৰৰ পাছত বছৰ ভুগি আছে, প্ৰজন্মৰ পাছত প্ৰজন্ম ভুগি আছে। এটা সময়ত বিশ্বাস কৰিবলৈ বাধ্য হৈ যায় যিজনে কাহিনী বিশ্বাস কৰি পোৱা নাই, কিন্তু সেই দিন যাতে আপোনাৰ জীৱনত নাহক। কাৰণ কেলৈ চাওক, আমি চবেই ভাবোঁ সুখী হোৱাটো শুনিবলৈ খুব সহজ, সুখী হোৱাটো ইমান সহজ নহয়। পৃথিৱীৰ আটাইতকৈ জটিল কাম যদি আছে সেইটো হ'ল সুখী হোৱা। সুখী হ'বলৈ হ'লে আপুনি বহুত ত্যাগ কৰিব লগা, বহুত টকা পইচা খৰচা কৰিব লগা হয়, জীৱনৰ বহুকেইটা বছৰ পাৰ কৰিব লগা হয়, অপেক্ষা কৰিব লগা হয়, তাৰপাছতে আপুনি সুখী হ'ব পাৰিব। আৰু সুখী হোৱা সম্ভৱ একমাত্ৰ বাস্তুসন্মত ঘৰ এখনত বসবাস কৰি। চাৰিটা কথা আপোনালোক জনালোঁ। চাওক, আমি যদি 400-500 ভিডিঅ' আছে আমাৰ, প্ৰত্যেকে চাওক, ভিডিঅ' চাওক, যিমান পাৰে ঘৰখন শুদ্ধ কৰক। কিতাপৰো ব্যৱস্থা কৰি দিছোঁ, প্ৰত্যেক সপ্তাহত এটা ভিডিঅ' পাই থাকিব, কাৰো এক পইচা খৰচা নকৰাকৈ আপুনি ঘৰৰ বিষয়ে বহুতখিনি জ্ঞান আপোনালোকে পাব পাৰিব, সেইখিনি প্ৰয়োগ কৰি তাৰপৰা বেনিফিট হ'ব। মই ক'ব বিচৰা কথাটো কি, যে প্ৰতিজন মানুহে জীৱনত দুখ কষ্ট ভুগি থকাকৈ নিজক উদ্ধাৰ কৰিবলৈ আৰু 7 পুৰুষলৈকে আপোনাৰ প্ৰজন্মটোক উদ্ধাৰ কৰিবলৈ হ'লে বাস্তুশাস্ত্ৰৰ নীতি, শাস্ত্ৰৰ বাণী প্ৰয়োগ কৰক আৰু উপকৃত হওক। আশা কৰোঁ আজিৰ ভিডিঅ'টোৰ মাধ্যমত এটা অতি জৰুৰী বিষয় আপোনালোকক অৱগত কৰিব পাৰিলোঁ। যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক, অসমৰ চুকে কাৰণে শ্বেয়াৰ কৰক। যিমানেই শ্বেয়াৰ কৰিব সিমানেই মানুহে জানিব আৰু সিমানেই মানুহ উপকৃত হ'ব। আপুনি শ্বেয়াৰ কৰা এটা ভিডিঅ'ৰ পৰা যদি এজন মানুহ বা এটা পৰিয়াল উপকৃত হয়, তেন্তে সেয়াটো এক ডাঙৰ পুণ্য যি আপোনাৰ জীৱনত সংযোজন হ'ব। বাস্তু আছাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব। ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই, ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। আমাৰ সদ্যপ্ৰকাশিত গ্ৰন্থখনি যিসকল দৰ্শকে এতিয়াও এটা কপি ক্ৰয় কৰা নাই, আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰত হোৱাটছআপ যোগে আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা আমালৈ প্ৰেৰণ কৰি নিজ ঘৰত থাকিয়ে আপুনি কিতাপৰ এটা কপি সংগ্ৰহ কৰিব পাৰিব। ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, আপোনালোকৰ প্ৰশ্ন মতামত উপদেশ কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰোঁ। ধন্যবাদ।